নমস্কাৰ, মই লিনে আপোনালোক সকলোকে এডুষ্টেশ্যনলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম লজ অফ লাৰ্ণিং। ফাৰ্ষ্টতে চাওঁ আহক। লাৰ্ণিং টেক্স প্লেচ when there is a change in a student's behavior. লাৰ্ণিং গোটেই প্ৰচেছটো কেতিয়া ফলপ্ৰসূতা লাভ কৰে, যেতিয়া এজন ষ্টুডেণ্টৰ বিহেভিয়াৰত চেঞ্জেছ আহে। আৰু বিহেভিয়াৰেল চেঞ্জেছটো আমি ডিৰেক্টলি কেতিয়াবা অবজাৰ্ভ কৰিব নোৱাৰিব পাৰোঁ, কিন্তু এজন লাৰ্ণাৰে বা এজন ষ্টুডেণ্টে কিদৰে মানে চেঞ্জেছ আহিছে বা কি যিকোনো এটা নতুন এনভাইৰনমেণ্টত যিকোনো এটা ছিটুৱেশ্যনত তেওঁ কিদৰে ৰিয়েক্ট কৰিছে বা ইণ্টাৰেকশ্যন কৰিছে, সেই তাৰ পৰা আমি বিহেভিয়াৰেল চেঞ্জেছবিলাক বুজিব পাৰোঁ। 19শ শতিকাত এডৱাৰ্ড এল থণ্ড্ৰাইক নামৰ এজন ব্যক্তিয়ে লজ অফ লাৰ্ণিঙৰ কনচেপ্টটো আগবঢ়াইছিলে আৰু পিছৰ সময়ছোৱাত বহুকেইজন এডুকেশ্যনেল চাইক'লজিষ্টে কিছুমান লজ অফ লাৰ্ণিং আইডেণ্টিফাই কৰিছে, কিন্তু তেওঁলোকে এই কথাটো যেতিয়া লজ অফ লাৰ্ণিংবিলাক তেওঁলোকে উলিয়াইছিলে তেতিয়া বুজিব পাৰিছিলে যে মানে গোটেই লাৰ্ণিং প্ৰচেছটো বেছি কঠিন বা বেছি জটিল, মানে ল অফ লাৰ্ণিং বিচৰাতকৈ কিন্তু প্ৰচেছটো বেছি জটিল হয়। ফাৰ্ষ্টতে চাওঁ আহক কি লজ অফ লাৰ্ণিং আছে। The laws of learning are categorized into two types. First one is primary laws of learning and second one is secondary laws of learning. কি আছে primary laws of learning চাওঁ আহক। Law of readiness, law of exercise, law of effect. এইকেইটা হৈছে primary laws of learning. আৰু secondary laws of learning খিনি চাওঁ আহক। Law of multiple response, law of set attitude, law of recency, law of primacy, law of associative shifting, law of intensity of stimulus, law of partial activity. এইকেইটা হৈছে secondary laws of learningৰ অন্তৰ্ভুক্ত। নেক্সট টপিকটোলৈ যোৱাৰ আগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আহিবলগীয়া আছাম টেটৰ হাইস্কুল টেট আৰু HS টেটৰ পেপাৰ 1 আৰু লগতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আমি আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত বিভিন্ন কোৰ্চ উপলব্ধ কৰাইছোঁ। দুইটা কোৰ্চৰে ইনিচিয়েল প্ৰাইচ বেলেগ বেলেগকৈ 2499, যদিও বৰ্তমান দুইটা কোৰ্চতে 50% অফাৰ চলি আছে, অৰ্থাৎ এটা কোৰ্চ আপোনাৰ 1249 ৰুপিজত উপলব্ধ। লগতে এতিয়া আৰ্লি বাৰ্ড অফাৰ চলি আছে ফাৰ্ষ্ট 100 ষ্টুডেণ্টৰ বাবে। তাৰ বাবে যদি আপোনালোকে স্ক্ৰীণত দেখা পোৱা মোৰ কুপন কোড LEENA20 অৰ্থাৎ লিনা 20 ব্যৱহাৰ কৰে, তেন্তে পুনৰ এটা 20%ৰ ডিছকাউণ্ট পাব। তেতিয়া প্ৰতিটো কোৰ্চৰে প্ৰাইচ হ'ব 999 ৰুপিজ, অৰ্থাৎ আপুনি যদি যিকোনো এটা কোৰ্চ এনৰল কৰিব বিচাৰে তেন্তে এনৰলমেণ্ট ফিজ 999 হ'ব, আৰু যদি দুইটা কোৰ্চ একেলগে এনৰল কৰিবলৈ বিচাৰে তেতিয়া ইয়াৰ প্ৰাইচ হ'ব 1998 ৰুপিজ। কোৰ্চৰ লিংক এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত উপলব্ধ হ'ব। গতিকে এই অফাৰটো চলি থাকোঁতে আপোনালোকে কোৰ্চসমূহত এনৰল কৰি ল'ব পাৰিব। এতিয়া চাওঁ আহক প্ৰাইমেৰী লজ অফ লাৰ্ণিঙৰ ডিটেইলছসমূহ। ফাৰ্ষ্টৰটো আছিলে ল অফ ৰেডিনেছ। ল অফ ৰেডিনেছ মানেনো কি? This law is also known as the law of action tendency, which means the learning takes place when an action tendency is aroused through preparatory adjustment, set or attitude. অৰ্থাৎ ল অফ ৰেডিনেছক আমি ল অফ একশ্যন টেণ্ডেঞ্চি বুলিও ক'ব পাৰোঁ। আৰু ইয়াৰ দ্বাৰা কি হয়, ল অফ একশ্যন টেণ্ডেঞ্চি মানে কি হৈছে, যেতিয়া লাৰ্ণাৰজনৰ প্ৰতিক্ৰিয়া আৰম্ভ হয় বা লাৰ্ণিং প্ৰচেছটোৰ প্ৰতি বা যিকোনো এটা বিষয়বস্তু শিকাৰ প্ৰতি আগ্ৰহী হৈ উঠে, সেইটোকে আমি ল অফ ৰেডিনেছ বুলি ক'ব পাৰোঁ। নেক্সটটো হৈছে ৰেডিনেছ মিনছ দ্য উইলিংনেছ টু ডু এ জব। ইন দ্য এবচেঞ্চ অফ উইলিংনেছ লাৰ্ণিং কেনট বি ইফেক্টিভ। অৰ্থাৎ ৰেডিনেছ মানে কি হৈছে, ইচ্ছাৰে যিকোনো বস্তু যেতিয়া শিকিবলৈ বিচাৰে এজন ব্যক্তিয়ে বা এজন ছাত্ৰ ছাত্ৰীয়ে, কিন্তু কি হয়, যেতিয়া উইলিংনেছ বা নিজৰ ইচ্ছা নাথাকে, লাৰ্ণিঙৰ প্ৰতি আকৰ্ষিত নহয়, তেতিয়া লাৰ্ণিং প্ৰচেছটো আমি একেবাৰে ইফেক্টিভ নহয়। তেওঁলোকে যেতিয়া ইচ্ছাই নকৰে শিকিবলৈ, তেওঁলোকে যিকোনো বস্তু এটা আয়ত্ব কৰিব নোৱাৰিব। মানে উইলিংনেছটো খুব প্ৰয়োজনীয় এই ক্ষেত্ৰত। লাৰ্ণিং কেন অনলি টেক প্লেচ ইফ এ ষ্টুডেণ্ট ইজ ৰেডি টু লাৰ্ণ। লাৰ্ণিং প্ৰচেছটো ফলপ্ৰসূতা লাভ কৰিবৰ কাৰণে ষ্টুডেণ্টজনৰ ইচ্ছাটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। নেক্সটটো হৈছে when students are interested in a specific topic or are eager to explore a new subject, they learn more effectively.
যেতিয়া ছাত্ৰ ছাত্ৰীসকল বা লাৰ্ণাৰ এজনে যিকোনো এটা বিষয়বস্তুৰ প্ৰতি আকৰ্ষিত হয় বা যিকোনো এটা পাৰ্টিকুলাৰ বিষয়বস্তুৰ প্ৰতি তেওঁলোকে ইণ্টাৰেষ্টেড হয়, তেতিয়া তেওঁলোকে নতুন নতুন কথা শিকিবলৈ মন যায়, হয়নে নহয়, আগ্ৰহী হৈ উঠে বিষয়বস্তুটোৰ প্ৰতি। তেনেদৰে তেওঁলোকে যেতিয়া নিজ আগ্ৰহেৰে বা জবৰদস্তিটো আমি যিকোনো কথা এটা শিকাব নোৱাৰোঁ, যেতিয়া লাৰ্ণাৰজন আগ্ৰহী হয় তেতিয়া বেছি ভালদৰে তেওঁ বিষয়বস্তুসমূহ আয়ত্ত কৰিবলৈ সক্ষম হয়। নেক্সট পইণ্টটো হৈছে ইট ইজ এ টিচাৰ্ছ ৰেছপনচিবিলিটি টু এৰাউজ ইণ্টাৰেষ্ট অৰ ৰেডিনেছ ইন ষ্টুডেণ্টছ। এতিয়া কি ধৰণে লাৰ্ণাৰসকল আকৰ্ষিত হ'ব বা কি ধৰণে ষ্টুডেণ্টসকল যিকোনো এটা বিষয়বস্তুৰ প্ৰতি আকৰ্ষিত হ'ব, সেইটো কাৰ ওপৰত ডিপেণ্ড কৰে, এজন শিক্ষকৰ ওপৰত ডিপেণ্ড কৰে। এইটো শিক্ষক এজনৰ দায়িত্ব, তেওঁ যাতে লাৰ্ণাৰসকলক নিজৰ বিষয়বস্তুটোৰ প্ৰতি আকৰ্ষিত কৰিব পাৰে। He she can also use the tools in the digital domain to create pre-work activities or short videos to create excitement and motivation in students to learn more. তেওঁ বিভিন্ন ধৰণৰ উপায় ব্যৱহাৰ কৰিব পাৰে, যেনেকৈ এতিয়া আমি এক্টিভিটি বেছড লাৰ্ণিঙৰ কথা আমি পাতোঁ মডাৰ্ণ টিচিং লাৰ্ণিং প্ৰচেছত, সেইদৰে তেওঁলোকে কিছুমান অডিঅ' ভিজুৱেলছ ব্যৱহাৰ কৰিব পাৰে শিক্ষকসকলে, যাতে কি হয় ল'ৰা ছোৱালী বা ষ্টুডেণ্টসকলে সেই বিষয়বস্তুটোৰ প্ৰতি অধিক আকৰ্ষিত হৈ পৰে আৰু তেওঁলোকৰ ইণ্টাৰেষ্টটো বাঢ়ি যায়। এইটো হৈছে কাৰ ওপৰত ডিপেণ্ড কৰে, এজন শিক্ষকৰ ওপৰত ডিপেণ্ড কৰে, তেওঁ কি ধৰণে বিষয়বস্তুটো প্ৰেজেণ্ট কৰিছে। নেক্সট পইণ্টটো হৈছে এডুকেশ্যনেল ইমপ্লিকেশ্যনছ অফ ল অফ ৰেডিনেছ। অৰ্থাৎ যেতিয়া ইয়াৰ ডিটেইলছসমূহ চাওঁ আহক, উইদাউট প্ৰিপেয়াৰ্ডনেছ লাৰ্ণিং ইজ ইনইফেক্টিভ। অৰ্থাৎ এজন শিক্ষকে লাৰ্ণিং প্ৰচেছটো ইফেক্টিভ কৰিবৰ কাৰণে প্ৰিপেয়াৰ কৰিবই লাগিব, এইটো খুবেই প্ৰয়োজনীয় কথা এটা। যেনেকৈ আমি লেচন প্লেনৰ কথা জানো, শিক্ষকসকলে যে লেচন প্লেন কিমান প্ৰয়োজনীয় এটা ক্লাছৰুম প্ৰচেছ ভালদৰে আগবঢ়াই নিয়াত, সেইদৰে কি হয় তেওঁ লাৰ্ণাৰসকলক আকৰ্ষিত কৰিবৰ কাৰণে যিকোনো এটা বিষয়বস্তুৰ প্ৰতি বা তেওঁলোকে কিদৰে লাৰ্ণাৰসকলে বুজি পোৱাকৈ ভালদৰে কিছুমান বস্তু তেওঁ ইউজ কৰিব পাৰে, যেনে কিছুমান এক্টিভিটি তেওঁ প্লেন কৰিব পাৰে। আৰু যিকোনো এটা বিষয়বস্তু আৰম্ভ কৰাৰ আগতে আমি কি হয় লাৰ্ণাৰসকলক সেই বিষয়বস্তুটো আকৰ্ষিত কৰিবলৈ বিভিন্ন ধৰণৰ উপায় ব্যৱহাৰ কৰিব পাৰে। তাৰে এটা হৈছে কি প্ৰিভিয়াছ নলেজ, যোনটো টেষ্টিং বুলি আমি কওঁ। প্ৰিভিয়াছ নলেজ টেষ্টিং মানে কি হৈছে, সেই বিষয়বস্তুটোৰ লগত ৰিলেটেড কিখিনি কথা তেওঁলোকে অলৰেডি জানে সেইখিনি শিক্ষক এজনে সুধিব লাগে, বা আৰু কি হয় বিভিন্ন ধৰণৰ কুৱেশ্যনছ সুধিব লাগে তেওঁলোকৰ, যোনবোৰ তেওঁলোকে সহজে উত্তৰ দিব পাৰে, তেতিয়া তেওঁলোকৰ কিউৰিয়চিটিটো বাঢ়ে, তেওঁলোকে আগ্ৰহী হৈ উঠে বিষয়বস্তুটোৰ প্ৰতি। আৰু লাহে লাহে তেওঁ যোনটো টপিক পঢ়াবলৈ বিচাৰিছে সেইটো আৰম্ভ কৰিব লাগে, তাৰ অবজেক্টিভছ সমূহ বুজাই যাব লাগে। আৰু এই ইম্পৰ্টেণ্ট ফেজটো মানে লেচন প্লেনিংটো খুব প্ৰয়োজনীয়। লেচন প্লেনটোৱে গোটেই লাৰ্ণিং প্ৰচেছটো ফ্ৰুটফুল হোৱাত বা ইফেক্টিভ হোৱাত হেল্প কৰে। নেক্সটটো হৈছে এ কিউৰিয়াছ মাইণ্ড ইজ নেচেচেৰী ফৰ লাৰ্ণিং। সদায় আগ্ৰহী বা কিউৰিয়চিটি থাকিলেহে লাৰ্ণিং প্ৰচেছটোৰ প্ৰতি তেওঁলোকে ইণ্টাৰেষ্টেড হ'ব। আৰু তাৰ কাৰণে এজন শিক্ষকে সেই তেনেকুৱা এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব লাগে যাতে লাৰ্ণাৰসকল কিউৰিয়াছ হয়, যিকোনো এটা বস্তু জানিবলৈ তেওঁলোকে উৎসুকতা তেওঁলোকৰ বাঢ়ে। আৰু যেতিয়া উৎসুকতা বাঢ়ে লাৰ্ণাৰসকলে নতুন নতুন কথা শিকিবলৈ বিচাৰে। আৰু যেতিয়া নতুন ক্লাছ এটা ধৰক এজন শিক্ষকে আৰম্ভ কৰিছে, তাত কি হয় তেওঁ মানে কংক্ৰিট বস্তুবিলাকৰ পৰা তেওঁলোকে ইমান আৰম্ভ কৰিব পাৰে, কংক্ৰিট বস্তুৰ প্ৰতি তেওঁলোকে ইণ্টাৰেষ্টেড হয়, কিন্তু ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত ৰিলেট কৰি যেতিয়া বস্তুবিলাক ষ্টাৰ্ট কৰে বা বিষয়বস্তু এটা কানেক্ট কৰে, তেতিয়া তেওঁলোকে বেছি আগ্ৰহী হৈ উঠে। আৰু কংক্ৰিট বস্তুবিলাক কেনেকুৱা, যোনবিলাক তেওঁলোকে লাৰ্ণাৰসকলে চাই টাচ কৰি যেতিয়া এক্সপিৰিয়েঞ্চ কৰে, সেই তেওঁলোকৰ এক্সপিৰিয়েঞ্চটো বেছি দিনলৈকে মনত থাকে, তেওঁলোকে বুজিবলৈ সুবিধা হয়। আৰু তেওঁলোকে যেনেকৈ আমি মেগজিনছ অফ টিচিঙত পঢ়িছিলোঁ, সদায় কংক্ৰিটৰ পৰা এবষ্ট্ৰেক্টৰ ফালে যাব লাগে। আৰু লাহে লাহেহে এজন শিক্ষকে কংক্ৰিট বস্তুবিলাকৰ পৰা এবষ্ট্ৰেক্ট কনচেপ্টছবিলাকলৈ যাব লাগে, যেনেকৈ ৰিজনিং, যোনবিলাক চাইক'লজিকেল কথা, সেইবিলাকলৈ লাহে লাহে আগবাঢ়িব লাগে। ফাৰ্ষ্টতে সদায় কংক্ৰিট বস্তুৰ ব্যৱহাৰেৰে, যোনবিলাক বস্তু তেওঁলোকে সহজতে এভেইলেবল হয় বা যোগাৰ কৰি তেওঁলোকে পঢ়াব পাৰে। নেক্সট লটো হৈছে ল অফ এক্সাৰচাইজ। এজ দ্য ফেমাছ ছেইং গোজ, প্ৰেক্টিছ মেক্স এ মেন পাৰফেক্ট, দ্য ছেইম এপ্লাইজ টু লাৰ্ণিং এজ ৱেল। অৰ্থাৎ আমি এই লাইনটো সকলোৱেই শুনিছোঁ বা বুজোঁ যে প্ৰেক্টিছ মেক্স এ মেন পাৰফেক্ট। অৰ্থাৎ ৰিভিজন বা প্ৰেক্টিছে কি কৰে, যিকোনো এজন ব্যক্তিক পাৰফেক্ট কৰি তোলে।
অৰ্থাৎ ৰিপিটেশ্যন আৰু প্ৰেক্টিছ লাৰ্ণিং প্ৰচেছটোৰ ক্ষেত্ৰতো খুবেই প্ৰয়োজনীয়। এই প্ৰেক্টিছে বা ৰিভিজনে যিকোনো এজন লাৰ্ণাৰক অধিক জ্ঞানী বা অধিক নলেজ তেওঁলোকৰ আয়ত্ত কৰাত সুবিধা কৰে। The more a student practice a concept, the better they can retain that knowledge. অৰ্থাৎ যিকোনো এজন লাৰ্ণাৰে যিমানেই প্ৰেক্টিছ কৰিব তেওঁ সিমানেই নলেজটো ভালদৰে আয়ত্ত কৰিব। নেক্সটটো হৈছে দিছ ল ইজ অলছ' কল্ড ল অফ ইউজ এণ্ড ডিছইউজ। এই ল অফ এক্সাৰচাইজক ল অফ ইউজ এণ্ড ডিছইউজ বুলিও ক'ব পাৰোঁ। আৰু ইয়াৰ দুটা ছাব পাৰ্ট আছে, ছাব ডিভিজন। ফাৰ্ষ্ট ইজ ল অফ ইউজ, অৰ্থাৎ ল অফ ইউজ মানেনো কি? According to the rule of uses, stimulus and reaction are more strongly linked when they occur, are used, or both. In other words, using any reaction makes it stronger, quicker, smaller, and more definite. অৰ্থাৎ যিকোনো এটা কথা যিমানে মানুহে ইউজ কৰিব বা যিমানে ৰিভিজন ৰিপিটেশ্যন কৰিব সেই বস্তুটো সিমানে ষ্ট্ৰং হ'ব, সহজ হৈ উঠিব আৰু একেবাৰে ক্লিয়াৰ এটা কনচেপ্ট এটা আহিব আৰু সেইটো সহজতে যিকোনো জেগাত তেওঁ প্ৰকাশ কৰিবলৈ সুবিধা হ'ব। নেক্সটটো হৈছে ল অফ ডিছইউজ। According to the rule of disuse, the strength of a link between a stimulus and response that may be modified weakness over time when it is not created. This implies that any act of that is not constantly practiced progressively deteriorates or tends to be forgotten. অৰ্থাৎ যিকোনো এটা বিষয় যেতিয়া এজন লাৰ্ণাৰে প্ৰেক্টিছ নকৰে বা তেওঁ বহুত দিন সেই বস্তুটোৰ লগত টাচত নাথাকে, ৰিভিজন নকৰে, তেতিয়া কি হয় লাহে লাহে তেওঁলোকৰ মেমৰিটো ফেড আপ হ'বলৈ ধৰে বা লাহে লাহে তেওঁলোকে বস্তুবোৰ পাহৰিবলৈ ধৰে। এতিয়া চাওঁ আহক এডুকেশ্যনেল ইমপ্লিকেশ্যনছ অফ ল অফ এক্সাৰচাইজ। ফাৰ্ষ্ট ওৱান ইজ উই শুড হেভ কনষ্টেণ্ট প্ৰেক্টিছ ইন হোৱাট হেজ ওৱান্স বিন লাৰ্ণড। অৰ্থাৎ আমি যিকোনো বস্তু এটা শিকাৰ পিছত আমি সেইটো কনষ্টেণ্টলি প্ৰেক্টিছ কৰি থাকিব লাগে বা লাৰ্ণাৰসকলে যিকোনো এটা বিষয়বস্তু শিকাৰ পিছত প্ৰেক্টিছ কৰি থাকিব লাগে। নেক্সট ইজ দ্য ল অফ এক্সাৰচাইজ কেন নট বি কোৱান্টিটিভলি এপ্লাইড ৱেন আদাৰ এলিমেণ্টছ আৰ involved. Thus, there is no clear correlation between learning and exercise. Repetition that is motivated and purposeful is more effective. Even Thorndike changed his mind about the law of disuse. He discovers that disuse could be just as significant as dissatisfaction at work. অৰ্থাৎ ল অফ যোনটো এক্সাৰচাইজ কনচেপ্ট সেইটো আমি কোৱান্টিটিভলি বা তাক মেজাৰ কৰিব পৰা নাযায় আৰু ইয়াত কোনো ধৰণৰ ডাইৰেক্ট এটা কোৰিলেশ্যন আমি দেখা নাপাওঁ যে লাৰ্ণিং আৰু এক্সাৰচাইজৰ মাজত কি ডিৰেক্ট ৰিলেশ্যন আছে। বা ৰিপিটেশ্যন বা যিটো প্ৰেক্টিছ কৰে সেইটোৱে মটিভেট কৰে, মানে যিকোনো এটা বস্তু শিকিবলৈ বেছি মটিভেট কৰে আৰু সেইটো বিষয়বস্তুটো সহজ হৈ পৰা যেন লাগে। Next is there should not be a lot of time gap between one practice and the next. Forgetting might occur from prolonged or delayed use. অৰ্থাৎ যিকোনো এটা বিষয়বস্তু শিকাৰ লগে লগে মানে প্ৰেক্টিছটো আৰম্ভ কৰিব লাগে, মানে বেছি দিন গেপ তাৰ মাজত ৰাখিব নালাগে। কি হয় যেতিয়া মানে বেছি গেপ এটা আহি যায় তেতিয়া মানুহে মেমৰিটো মানে লাহে লাহে কমি মানে সেই বিষয়বস্তু টপিকটো পাহৰিবলৈ আৰম্ভ কৰে। নম্বৰ 4টো মানে কি হৈছে আমি যিকোনো এটা যোনটো বস্তু আমি বিষয়বস্তু শিকিছোঁ তাৰ কাৰণে আমি পাৰ্টিকুলাৰ বা ডিফাৰেণ্ট এটা টাইম এটা আমি ৰাখিব লাগে। যোনখিনি স্কিলছ নলেজ এপ্টিটিউড বা আৰ্টছ আমি শিকিছোঁ সেইখিনিক ৰিভিজন দিয়াৰ বাবে আমি এটা পাৰ্টিকুলাৰ বা টাইম এটা আমি নিজৰ বাবে ৰাখিব লাগে। নেক্সট লটো হৈছে ল অফ ইফেক্ট। হোৱাট ইজ ল অফ ইফেক্ট? Learning is strengthened when accompanied by a pleasant or satisfying feeling. অৰ্থাৎ লাৰ্ণিং প্ৰচেছটো কেতিয়া বেছি শক্তিশালী হয় বা লাৰ্ণিং প্ৰচেছটো কেতিয়া ইফেক্টিভ হয় যেতিয়া এটা মানে যেতিয়া উইলিংনেছ থাকে, নিজৰ আগ্ৰহী হয়, কিউৰিয়াছ হয় বা ছেটিছফেকশ্যন এটা থাকে যে এইটো শিকি মই ভাল পাইছোঁ, সেই ছেটিছফেকশ্যনটো থাকিলে লাৰ্ণিং প্ৰচেছটো বেছি ইফেক্টিভ হয়। Learning is weakened when associated with an unpleasant feeling. The first point to complete opposite to point যেটা লাৰ্ণিংটো কেতিয়া মানে বেছি ফ্ৰুটফুল নহয় বা ইফেক্টিভ নহয় যেতিয়া এটা আনপ্লিজেণ্ট ফিলিং থাকে, যেতিয়া লাৰ্ণাৰ এজন আগ্ৰহী নহয়, জবৰদস্তি শিকোৱা টাইপ হয়, সেই তেনে চিটুৱেশ্যনত কেতিয়াও লাৰ্ণিং প্ৰচেছটো ইফেক্টিভ নহয়।
Next is learning takes place properly when it results in satisfaction and the learner derives pleasure out of it. যেতিয়া লাৰ্ণিং প্ৰচেছটো ফ্ৰুটফুল হয় বা ইফেক্টিভ হয় তেতিয়াহে লাৰ্ণাৰ এজনে যেতিয়া সেই বস্তুটোৰ প্ৰতি আগ্ৰহী হৈ উঠে আৰু তেওঁলোকে সেই ছেটিছফেকশ্যনটো পায় যে শিকি পেলাই মই এইটো কিবা এটা শিকি মোৰ ফিউচাৰত কিবা এটা লাভ হ'ব বা এইটোৰ পৰা মই বহুত কথা বুজিব পাৰিছোঁ। সেই আগ্ৰহটো যেতিয়া থাকে তেতিয়াহে লাৰ্ণিং প্ৰচেছটো ইফেক্টিভ হয়। Next point is, in fact, the law of effect signifies that if the response satisfy the subject, they are learned and selected, while those which are not satisfying are eliminated. অৰ্থাৎ যোনবিলাক বিষয়বস্তুৱে লাৰ্ণাৰসকলক ছেটিছফাই কৰিছে সেই ছাবজেক্ট বা সেই টপিকসমূহ ৰাখি যোনবিলাকে ছেটিছফাই কৰা নাই সেইবিলাকক তেওঁলোকে এলিমিনেট কৰিব পাৰে বা ওলাই দিব পাৰে। Next point is, teaching therefore must be pleasing. The educator must obey the tastes and interest of his pupils. অৰ্থাৎ টিচিং এই গোটেইকেইটা পইণ্টৰ পৰা আমি কি বুজিলোঁ, সদায় টিচিং লাৰ্ণিং প্ৰচেছটো প্লিজিং হ'ব লাগে আৰু এজন টিচাৰৰ এইটো ৰেছপনচিবিলিটি যে গোটেই প্ৰচেছটো ভাল হৈছেনে নাই বা লাৰ্ণাৰসকলে বিচৰা ধৰণে হৈছে নাই বা লাৰ্ণাৰসকলৰ যোনটো ইণ্টাৰেষ্ট সেইটো ন'টিছ কৰিব লাগে বা তাৰ ওপৰত ডিপেণ্ড কৰি লাৰ্ণিং প্ৰচেছটো আগবঢ়াব লাগে। In other words, greater the satisfaction, stronger will be the motive to learn. অৰ্থাৎ যিমানেই ছেটিছফেকশ্যনটো বেছি থাকিব, আগ্ৰহটো বেছি থাকিব, সিমানেই তেওঁলোকে লাৰ্ণিং প্ৰচেছটোৰ প্ৰতি মটিভেট হ'ব বা তেওঁলোকে শিকিবলৈ ইচ্ছুক হৈ উঠিব। Next point is, thus intensity is an important condition of law of effect. অৰ্থাৎ আগ্ৰহ যোনটো থাকে সেই বস্তুটো ল অফ ইফেক্টৰ অন্তৰ্ভুক্ত হয়, খুব প্ৰয়োজনীয়। এতিয়া চাওঁ আহক এডুকেশ্যনেল ইমপ্লিকেশ্যনছ অফ ল অফ ইফেক্ট। কি এডুকেশ্যনেল ইমপ্লিকেশ্যনছ কৰিব পৰা যায় এই ল অফ ইফেক্টৰ ক্ষেত্ৰত। First one is, acknowledgement and reward are very important in motivating students. Good accomplishment should be duly acknowledged or in order to inspire students to keep moving forward. অৰ্থাৎ আমি জানো যে মটিভেশ্যন টিচিং লাৰ্ণিং প্ৰচেছটোত এটা গুৰুত্বপূৰ্ণ বিষয়। লাৰ্ণাৰসকলক মটিভেট কৰিবলৈ এজন শিক্ষকে চেষ্টা কৰিব লাগে আৰু এই মটিভেশ্যন কিদৰে সম্ভৱ হয়, কিদৰে লাৰ্ণাৰসকল মটিভেট হ'ব। লাৰ্ণাৰসকলক মটিভেট কৰাৰ বিভিন্ন ধৰণৰ উপায় আছে। তাৰে কিছুমান হৈছে তেওঁলোকক ৰিৱাৰ্ডছ প্ৰদান কৰা বা যিকোনো এটা ৰিৱাৰ্ড দিয়া বা তেওঁলোকৰ কাৰণে কিছুমান যোনবিলাক আমি এপ্ৰিচিয়েট কৰোঁ তেনেধৰণৰ ৱৰ্ড ব্যৱহাৰ কৰা বা তেওঁলোকৰ কাৰণে কি কৰিব পাৰি, আমি ক্লাছৰুমটোত তেওঁলোকক যোনবিলাকে ধৰক ভালদৰে বিষয়বস্তুবোৰ শিকিছে বা ভাল ৰিজাল্ট কৰিছে তেওঁলোকক আমি এপ্ৰিচিয়েট কৰি তেওঁলোকক আগলৈ মাতি কিবা কিছুমান ভাল ৱৰ্ড তেওঁলোকৰ কাৰণে ক'ব পাৰোঁ বা আৰু কিছুমান সহজ উপায় আছে, যেনেকৈ আমি ষ্টাৰ বনাই তেওঁলোকৰ ইউনিফৰ্মত আমি লগাব পাৰোঁ। এনেধৰণৰ সৰু সৰু কিছুমান বিভিন্ন উপায়েৰে লাৰ্ণাৰসকলক মটিভেট কৰিব পৰা যায় আৰু যেতিয়া লাৰ্ণাৰসকল মটিভেট হয় তেওঁলোকে ইনস্পিৰেশ্যন লাভ কৰে যে তেওঁলোকে আৰু আগ্ৰহী হয় লাৰ্ণিং প্ৰচেছটোৰ প্ৰতি। আনটো হৈছে, ফেইলিয়াৰ শ্বুড বি এভইডেড বিকজ ইট ইজ একম্পেনিড বাই এ ডিপ্ৰেছিং ইম'চনেল কণ্ডিশ্যন। It is important to change the rating system so that no one is labeled as a failure. So আমি জানো যে মডাৰ্ণ যোনটো টিচিং লাৰ্ণিং প্ৰচেছ এইটো হৈছে ষ্টুডেণ্ট চেণ্টাৰ্ড, অৰ্থাৎ লাৰ্ণাৰসকলক আমি মুখ্য স্থানত ৰাখোঁ আৰু সেইমতেহে লাৰ্ণিং প্ৰচেছটো আগবঢ়ে। আৰু এই মডাৰ্ণ টিচিং লাৰ্ণিং প্ৰচেছটোত যোনটো ষ্টুডেণ্টসকলৰ চাইক'লজিকেল ছাইড সেই বস্তুটো খুব গুৰুত্ব সহকাৰে লোৱা হৈছে আৰু ইয়াৰ বাবে কি হয়, যোনটো ফেইলিয়াৰ কনচেপ্ট, যোনটো ফেইল বা এই ল'ৰাজন গাধা বা এই ষ্টুডেণ্টজন গাধা, সেই এনেকুৱা ধৰণৰ ডিফাৰেঞ্চিয়েটবিলাক আমি কেতিয়াও কৰা উচিত নহয়। আৰু যদিও আমি ভাল লাৰ্ণাৰসকলক এপ্ৰিচিয়েট কৰিব লাগে, কিন্তু এনে নহয় যে আনসকলক যোনসকলে ভাল ৰিজাল্ট কৰা নাই তেওঁলোকক আমি বেয়াকৈ ব্যৱহাৰ কৰিম। ইকুৱেলি তেওঁলোকক ব্যৱহাৰ কৰিব লাগে, কিন্তু যেনেকৈ মটিভেট কৰিবৰ কাৰণে কিছুমান আমি কাম কৰা উচিত, সেইটো এনেকুৱা কিছুমান উপায় উলিয়াব লাগে যাৰ দ্বাৰা আদাৰ লাৰ্ণাৰ্ছসকলেও ডিমটিভেটেড নহয়। নেক্সটটো হৈছে, ইট ইজ বেষ্ট টু এভইড পানিছমেণ্ট এজ মাছ এজ পচিবল।
মানে পানিছমেণ্ট বা ফিজিকেল পানিছমেণ্ট হওক বা যিকোনো ধৰণৰ পানিছমেণ্ট সদায় এভইড কৰিব লাগে টিচিং লাৰ্ণিং প্ৰচেছত আৰু এই মানে পানিছমেণ্টৰ কিছুমান বহুত নেগেটিভ ছাইডছ আছে যিসকলে কি হয় পানিছমেণ্টৰ দ্বাৰা আমি কেতিয়াবা দেখোঁ ষ্টুডেণ্টসকলৰ যোনটো চাইক'লজিকেল ছাইড বা ইম'চনেল ছাইডতে এফেক্ট কৰে আৰু তাৰ দ্বাৰা তেওঁলোকে নিজকে ডিফাৰেঞ্চিয়েট কৰা বুলি ভাবে তো এনে ক্ষেত্ৰত পানিছমেণ্ট উই শ্বুড এভইড পানিছমেণ্ট আৰু কি হয় যেতিয়া আমি পানিছমেণ্ট দিব নোৱাৰোঁ কিন্তু লাৰ্ণাৰসকলক আমি বিভিন্ন ধৰণে মটিভেট কৰি যদি উইক লাৰ্ণাৰ আছে তেওঁলোকক মাৰি পিটি আমি শিকোৱাৰ সলনি তেওঁলোকক বিভিন্ন ধৰণে মটিভেট কৰি তেওঁলোকক অকণমান এক্সট্ৰা এটেনশ্যন দি সমানে আগবঢ়াই লৈ যোৱাত চেষ্টা কৰিব লাগে next point is all students should receive educational assistance so that none of them end up as a misfit অৰ্থাৎ সকলো লাৰ্ণাৰে সমানে সহযোগিতা লাভ কৰিব লাগে যাতে কেতিয়াও মানে বাকী যোনবিলাক উইক লাৰ্ণাৰ আছে তেওঁলোকেও যাতে সমানে আগবাঢ়ি যাব পাৰে নেক্সট পইণ্টটো হৈছে ইণ্টাৰেষ্ট এণ্ড মেমৰি আৰ ডিৰেক্টলি ৰিলেটেড টু দিছ ল অৰ্থাৎ আগ্ৰহ যোনটো আৰু মেমৰি এই দুটা বস্তু এই লটোৰ লগত ৰিলেট হৈ আছে পিপলছ গেট ছেটিছফেকশ্যন ইন থিংছ উইচ ইণ্টাৰেষ্ট দেম যেতিয়া লাৰ্ণাৰসকলে যিকোনো এটা বিষয়বস্তুৰ প্ৰতি ইণ্টাৰেষ্ট থাকে তেওঁলোকে ভাল পায় কৰি সেইটোতহে তেওঁ ছেটিছফেকশ্যন লাভ কৰে তেওঁলোকে ভাল নোপোৱা বস্তু এটাত কেতিয়াও মানে লাৰ্ণাৰসকলে ছেটিছফেকশ্যন লাভ কৰিব নোৱাৰে So, pleasant things are remembered better than unpleasant things. Interest causes satisfaction. Satisfaction promotes learning. Better learning gives higher satisfaction and thus the cycle goes on. অৰ্থাৎ কি হয় যোনবিলাক ক্ষেত্ৰত লাৰ্ণাৰসকলৰ ইণ্টাৰেষ্ট আছে তেওঁ সেই বিষয়বস্তুবিলাকে তেওঁলোকক ছেটিছফেকশ্যন দিয়ে আৰু ছেটিছফেকশ্যনে কি কৰে লাৰ্ণিং প্ৰচেছটো আৰু খৰতকীয়া বা ভালদৰে হোৱাত সহায় কৰে আৰু যেতিয়া ভালদৰে লাৰ্ণিং প্ৰচেছটো আগবাঢ়ে তেওঁলোকক বেছি ছেটিছফাইড কৰে তো এনেকৈ গোটেই বস্তুটো চাইকেলটো চলি থাকে এতিয়া চাওঁ আহক ছেকেণ্ডেৰী অৰ ছাবঅৰ্ডিনেট লজ অফ লাৰ্ণিং ফাৰ্ষ্টৰটো ল অফ মাল্টিপল ৰেছপন্স দিছ ল ছাজেষ্ট that when a person encounters a new challenging situation, he will react to it in a number of ways, drawing on his prior experiences to help resolve the issue. After a series of varied answers, he eventually finds the right one to provoke one by one until success is attained. অৰ্থাৎ কি হয় ল অফ মাল্টিপল ৰেছপন্স মানে কি হয় যিকোনো এজন ব্যক্তিয়ে যেতিয়া চেলেঞ্জিং ছিটুৱেশ্যন এটা ফেচ কৰে তেতিয়া এজন লাৰ্ণাৰ বা এজন ব্যক্তিয়ে বিভিন্ন ধৰণে তাৰ ওপৰত ৰিয়েক্ট কৰে বিভিন্ন ধৰণেৰে ৰিয়েক্ট কৰে আৰু সেই ৰিয়েকশ্যনটো যেতিয়া আনচাৰ তেওঁ বিচাৰি উলিয়াবলগীয়া হয় যিকোনো এটা কথাৰ বা বিষয়ৰ তেতিয়া তেওঁ প্ৰিভিয়াছ নলেজ যিখিনি বস্তু তেওঁ জানে সেইখিনি তেওঁৰ মাইণ্ডত আহে আৰু তেওঁ বিভিন্ন ধৰণৰ উত্তৰ দিবলৈ আৰম্ভ কৰে আৰু যেতিয়ালৈকে ধৰক সঠিক উত্তৰটো তেওঁ দিব নোৱাৰে তেতিয়ালৈকে তেওঁ আগৰ যোনখিনি প্ৰায়ৰ নলেজখিনি ইউজ কৰি বিভিন্ন ধৰণৰ উত্তৰ দিবলৈ চেষ্টা কৰি থাকে নেক্সটটো হৈছে ল অফ ছেট এটিটিউড The law of mental set is also known as the law of attitude. The mindset or attitude of the learner determines how the organism will react to a given stimuli. This law of attitude refers to a person's mental set or attitude. অৰ্থাৎ law of set attitude মানে কি যেতিয়া এজন ব্যক্তিৰ মেণ্টেল যোনটো কণ্ডিশ্যন বা মেণ্টেল ছিটুৱেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰে তেওঁ কি যিকোনো এটা বিষয়বস্তুৰ প্ৰতি কিদৰে তেওঁ ক্ৰিয়া কৰিব বা প্ৰতিক্ৰিয়া কৰিব অৰ্থাৎ এজন ব্যক্তিয়ে মেণ্টেল ছিটুৱেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰিয়েই তেওঁলোকৰ যোনটো তেওঁ আগ্ৰহী হয় নে নহয় বা তেওঁ কি ধৰণে বস্তুটোৰ ওপৰত ৰিয়েক্ট কৰিছে সেইটো মাইণ্ডছেটটোৰ ওপৰত ডিপেণ্ড কৰে সেই মানে ব্যক্তি অনুযায়ী ব্যক্তি বিশেষে যোনটো ছেট অফ এটিটিউড সেইটো ডিফাৰেণ্ট হয় যিহেতু ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ থাকে মানুহৰ মাজত প্ৰত্যেকজন ব্যক্তিৰে যিকোনো এটা পাৰ্টিকুলাৰ বিষয়বস্তুৰ প্ৰতি তেওঁলোকৰ ৰিয়েকশ্যনটো ডিফাৰেণ্ট হয় নেক্সটটো হৈছে ল অফ ৰিচেঞ্চি থিংছ মোষ্ট ৰিচেণ্টলি লাৰ্ণড আৰ বেষ্ট ৰিমেম্বাৰ্ড ৱাইল দ্য থিংছ লাৰ্ণ ছামটাইম এগো আৰ ৰিমেম্বাৰ্ড উইথ মোৰ ডিফিকাল্টি অৰ্থাৎ যেতিয়া আমি যেতিয়া লাষ্ট আমি যোনবিলাক বস্তু শিকোঁ বা ৰিচেণ্ট আমি যোনবিলাক বস্তু শিকোঁ আমি সহজতে সেইবোৰ মনত ৰাখিব পাৰোঁ সেইবোৰ বা সহজতে আমি ৰিকল কৰিব পাৰোঁ
কিন্তু যোনবিলাক আমি ধৰক আগতেই শিকিছিলোঁ বহুত দিন আগতেই বা কেইমাহমান আগত বা এক বছৰ আগত সেই বস্তুবোৰ আমি ৰিমেম্বাৰ কৰিবৰ কাৰণে অকণমান প্ৰব্লেম আমি ফেচ কৰোঁ বা যিকোনো লাৰ্ণাৰৰ ক্ষেত্ৰত সেই বস্তুটো প্ৰচেছটো ছেইম হয় ৰিচেণ্টলি শিকা বস্তুবিলাক সহজতে তেওঁলোকে মনত পেলাব পাৰে কিন্তু আগতে যোনবোৰ শিকি গৈছিলে সেইবোৰ অকণমান তেওঁলোকে মনত পেলাবলৈ অসুবিধা পায় নেক্সটটো হৈছে ল অফ প্ৰাইমেচি This law states that the state of being first often creates a strong, almost unshakable impression. অৰ্থাৎ যিকোনো এটা বস্তু প্ৰথমতে যোনটো শিকা যায় বা শিকোৱা যায় সেই বস্তুটো মানে পাৰ্মানেণ্টলি মনত থাকি যায় সেয়ে যেতিয়া এজন শিক্ষকে যিকোনো এটা বিষয়বস্তু শিকায় তেতিয়া সেই বিষয়বস্তুটো সম্পূৰ্ণ শুদ্ধকৈ শিকাবলৈ চেষ্টা কৰিব লাগে কাৰণ এবাৰ বস্তুটো শিকাই যোৱাৰ পিছত সেইটো আৰু মানে লাৰ্ণাৰসকলৰ মেমৰিটোৰ পৰা নোহোৱা কৰি দিব পৰা নাযায় সেইকাৰণে যিমান পাৰে শুদ্ধকৈ শিকাবলৈ চেষ্টা কৰা উচিত নেক্সটটো হৈছে ল অফ এছ'চিয়েটিভ শ্বিফটিং According to this law, a response evoked by a stimulus can be associated with any other possible stimulus. অৰ্থাৎ যিকোনো ধৰণৰ এজন ব্যক্তি যিকোনো বস্তু এটাৰ প্ৰতি যদি তেনেধৰণৰ আকৰ্ষিত হৈছে তেওঁক তেনেধৰণৰ আন এটা বস্তুৰ প্ৰতিও মানে আগ্ৰহী কৰিব পৰাটো সম্ভৱ হয় Next হৈছে law of intensity of stimulus. The principle of intensity states that if the stimulus is real, the more likely there is to be a change in behavior. অৰ্থাৎ যেতিয়া লাৰ্ণিং প্ৰচেছটো প্ৰেক্টিকেল হয় তেওঁলোকে প্ৰেক্টিকেলি যোনবোৰ বস্তু বুজে তেতিয়া সেই যোনটো লাৰ্ণিং খৰতকীয়া হয়েই লগতে তেওঁ বিহেভিয়াৰেল চেঞ্জেছটো সহজতে আহে বা যিকোনো ধৰণৰ লাৰ্ণিং প্ৰচেছটো সদায় ইণ্টাৰেষ্টিং হ'ব লাগে সেইবাবে বিভিন্ন ধৰণৰ উপায়েৰে লাৰ্ণিং প্ৰচেছটো আগবঢ়াব লাগে এজন শিক্ষকে যাৰ দ্বাৰা লাৰ্ণাৰসকল সেই বস্তুটোৰ প্ৰতি আগ্ৰহী হয় আৰু তেওঁলোকে ছাপ'জ স্কিট হওক ৰোল প্লে ড্ৰামা এনেধৰণৰ বস্তু কিছুমান এনেধৰণৰ উপায় কিছুমান তেওঁলোকে ব্যৱহাৰ কৰি লাৰ্ণিং প্ৰচেছটো ইফেক্টিভলি আগবঢ়াই নিব পাৰে যাতে মানে কি হয় যেতিয়া লাৰ্ণিং প্ৰচেছটো এক্সাইটিং হয় তেতিয়া লাৰ্ণাৰসকলে মানে বেছি ভালদৰে বুজিবলৈ সুবিধা পায় মানে বৰিং যিকোনো এটা লেকচাৰ মেথডতকৈ বিভিন্ন ধৰণৰ উপায় যেতিয়া অৱলম্বন কৰে এজন শিক্ষকে সেইটো তেওঁলোকৰ বাবে বেছি আগ্ৰহী হৈ উঠে নেক্সটটো হৈছে ল অফ partial activity by creating a supportive learning environment and breaking down material into manageable parts teachers can help students develop the knowledge and skills needed to succeed this law states that it is better to break down learning into smaller parts especially for children অৰ্থাৎ এই লটোৰ মতে কি হয় যিকোনো এটা পাঠ বা যিকোনো এটা বিষয়বস্তু যেতিয়া তাক সৰু সৰু ভাগত বিভক্ত কৰি লাৰ্ণাৰসকলক বুজোৱা যায় তেতিয়া কি হয় লাৰ্ণাৰসকলে তেওঁলোকৰ ইজিলি তেওঁলোকে বুজিবলৈ সুবিধা হয় গোটেই বস্তুটো একেলগে যদি কৈ দিয়া যায় তেওঁলোকে হয়তো কমপ্লেক্স বা কঠিন বুলি ভাবিব কিন্তু যেতিয়া সৰু সৰু ভাগত তেওঁলোকক ভগাই বুজোৱা যায় তেতিয়া তেওঁলোকে বুজিবলৈ সুবিধা হয় আৰু এই যোনটো সৰু সৰু পাৰ্টত ভাগ কৰা কথাটো যোনখিনি লোৱাৰ ক্লাছেছৰ লাৰ্ণাৰ সেইখিনিৰ ক্ষেত্ৰত বেছি ইফেক্টিভ বুলি ভাবা যায় যেতিয়া যিকোনো এটা বস্তু সহজতে তেওঁলোকে আয়ত্ত কৰিব পাৰে নেক্সট হৈছে ল অফ এনালজি and assimilation. New knowledge is best understood and learned when it can be correlated to something that a learner already knows. মানে যিকোনো এটা টিচিং লাৰ্ণিং প্ৰচেছত যিকোনো এটা বিষয়বস্তু যেতিয়া শিক্ষক এজনে পঢ়ায় তেতিয়া লাৰ্ণাৰসকলক এনেকুৱা এটা মানে প্ৰেক্টিকেল লাইফৰ লগত ৰিলেট কৰি যেতিয়া বস্তুবিলাক বুজায় বা তেওঁলোকে অলৰেডি যোনটো বিষয়বস্তু শিকি থৈছে তাৰ লগত যদি কানেকশ্যন কৰি বা যোগসূত্ৰ আনি যেতিয়া বস্তুবিলাক বুজায় তেতিয়া লাৰ্ণাৰসকলে বেছি ভালদৰে বুজিব পাৰে তেওঁলোকে ভাবে যে এইটো দেখোন আমি অলৰেডি জানো বা এইটো আমি এক্সপিৰিয়েঞ্চ কৰিছোঁ তেতিয়া বিষয়বস্তুটোৰ প্ৰতি আগ্ৰহী হয় লগতে বুজিবলৈও সুবিধা হয় আৰু তেওঁলোকৰ যোনটো ডেইলি লাইফ এক্সপিৰিয়েঞ্চ তাৰ লগত কানেক্ট কৰি পেলাই বুজালে সহজতে তেওঁলোকে বুজিবলৈ সুবিধা পায় চ' সদায় কি কৰিব লাগে টিচাৰ এজনে সদায় ৰিয়েল লাইফ এক্সপিৰিয়েঞ্চ বা আগতীয়াকৈ তেওঁলোকে জানি শিকি থোৱা বিষয়বস্তু এটাৰ লগত ৰিলেট কৰি বস্তুবিলাক বুজাবলৈ চেষ্টা কৰিব লাগে এতিয়া এই ভিডিঅ'টোৰ লগত ৰিলেটেড কেইটামান MCQ কুৱেশ্যনছ চাই লওঁ আহক ফাৰ্ষ্টৰটো ডেছ ইজ এ প্ৰাইমেৰী ল অফ লাৰ্ণিং অপশ্যনসমূহ হৈছে ল অফ এক্সাৰচাইজ ল অফ ৰিচেঞ্চি ল অফ প্ৰাইমেচি ইয়াৰ আনচাৰটো হ'ব ল অফ এক্সাৰচাইজ Question number 2. Law of readiness is also known as
অপশ্যনসমূহ হৈছে ল অফ ছেট এটিটিউড, ল অফ একশ্যন টেণ্ডেঞ্চি অৰ ল অফ এক্সাৰচাইজ। ইয়াৰ আনচাৰটো হ'ব ল অফ একশ্যন টেণ্ডেঞ্চি, অৰ্থাৎ ল অফ ৰেডিনেছক কি বুলি জনা যায়? ল অফ একশ্যন টেণ্ডেঞ্চি বুলিও জনা যায়। Number 3, when people face challenging situation, they react dash ways, many ways, single way or two ways. ইয়াৰ আনচাৰটো হ'ব many ways। অৰ্থাৎ যেতিয়া এজন ব্যক্তিয়ে যিকোনো চেলেঞ্জিং ছিটুৱেশ্যনৰ সন্মুখীন হয় তেতিয়া তেওঁ বিভিন্ন ধৰণেৰে ইয়াৰ ওপৰত ৰিয়েক্ট কৰে। নেক্সট কুৱেশ্যন, ল অফ এক্সাৰচাইজ মিনছ প্ৰেক্টিছ, ৰিপিটেশ্যন অৰ বোথ অফ দেম। ইয়াৰ আনচাৰটো হ'ব বোথ অফ দেম, অৰ্থাৎ ল অফ এক্সাৰচাইজ মানে প্ৰেক্টিছো হয় আৰু ৰিপিটেশ্যনো হয়। লাষ্টৰ কুৱেশ্যনটো হৈছে ডেছ ইজ এ ছেকেণ্ডেৰী ল অফ লাৰ্ণিং। অপশ্যনসমূহ হৈছে ল অফ ৰেডিনেছ, ল অফ এক্সাৰচাইজ অৰ ল অফ ৰিচেঞ্চি। ইয়াৰ আনচাৰটো হ'ব ল অফ ৰিচেঞ্চি, সেইটো হৈছে এটা ছেকেণ্ডেৰী ল অফ লাৰ্ণিং। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। নেক্সট ভিডিঅ'ত পেডাগজিৰ নতুন এটা টপিক লৈ আহিম। থেংক ইউ ফৰ ৱাচিং।